नमस्कार आपुनि चाइसे दुपुरर संबाद मय जयंत माधव गोस्वामी आरो मय पापरी तितापुरत एक भयंकर पथ दुर्घटना संघटित होइसे आरो ए दुर्घटनात एजन लोकर मृत्यु होइसे बाइकत खुंदा यात्रीबाही मेजिक बाहनर मृत बाइक आरोहीजनर नाम होइसे प्रणव हाथी मता संकटजनक अवस्थात लोकजनर पत्नी जेएमसीएच भर्ती करवा होइसे तितापुरर बांदर सलिहा सामगुरी पथत ए पथ दुर्घटना संघटित होइसे तितापुरर पुरा बांदर सलिहा अभिमुखे गय आसिल बाइक आरोही गराक এখানে পুনরবার উল্লেখ করছো তিতাবরতে ভয়ঙ্কর পথ দুর্ঘটনা আর এই ভয়ঙ্কর পথ দুর্ঘটনাত এজন লোকর তিতাতে মৃত্যু হয়েছে বাইক আরোহী আছিল দুই গড়াকি আর স্বামী স্ত্রী আছিল পত্নীক ইতিমধ্যে চিকিৎসার বাবে জেএমসিএইচত ভর্তি করা হয়েছে এখন মেজিক বাহনে খুন্দা মারে বাইক আরোহীজনের মৃত্যু হয়েছে তিতাতে মৃত্যু হয়েছে যোরহাট মেডিকেল কলেজ হাসপাতাললে প্রেরণ করা হয়েছে পত্নীক মৃত বাইক আরোহীজনের নাম হয়েছে প্রণব হাতিমতা সংকটজনক অবস্থাত আছে লোকজনের পত্নী তিতাবৰৰ বান্দৰ চলিহা সামগ্ৰীতে পথ দুৰ্ঘটনা সংঘটিত হৈছে মেজিক বাহনৰ দৌৰাত্ম আৰু মেজিক বাহনৰ খুন্দাত মৃত্যু হৈছে এজন লোকৰ এগৰাকী বাইক আৰোহীৰ আৰু এতিয়াও সংকটমুক্ত নহয় তেওঁৰ পত্নী স্পীডত ইফাল পৰা আহি আছিলে মোৰ ছাইডত আহি মানে ঘপককৈ আমি এটা ঘৰত কৰিছে তেওঁ অকল শব্দটোহে শুনিছোঁ আৰু আহি দেখিছোঁ যে দুফালে দুটা মানুহ চিটিকি পৰি আছে মতা মানুহজন এইফালে মোৰকৈ পৰি আছে মাইকী মানুহগৰাকী সিফালে পৰি আছে তাৰপিছত গোটেই এইবোৰ মানে অৱস্থা নাই আৰু হাত ভৰিবোৰ গোটেই ভাঙিলে চাগে ওচৰ মানুহবিলাকে চুবলৈ মানা কৰাৰ কাৰণে আমি পটককৈ তুলিবলৈও ভয় কৰিছোঁ হ'লেও মুখত আনি আমি পানী দিছোঁ আৰু পানী কণিছে তেওঁলোকে এইফালৰ পৰা আহিছিলে তিতাবৰ ৰাস্তাত এইফালে মানে বটিয়াজানত হয় বান্দৰচলিলে এইফালে গৈ আছিলে আৰু গাড়ীখন মানে এই তিতাবৰলৈ যাবৰ কাৰণে মানে আহিছিলে মেজিকখন স্পীডত আহিছে তেওঁলোকে এইখিনিৰ পৰা চোঁচা খাই আহি আহি এইখিনি সেইখিনিৰ পৰা চুচাই আনিছে মানে মুখৰ আগত হেৰিখন বাইকখন মানে সোমাই গৈছে সোমাই গৈ ঠেলি ঠেলি আনি ইয়াত পৰিছেহি নগাঁৱৰ বৰকলা পালেংতলিত নৱজাতক বন্যহস্তি শুকুৰবাৰে হাতীৰ এটা বৃহৎ জাকৰ মাজত জন্ম হৈছিল পোৱালিটো নিশা চিকিৎসাৰ বাবে নগাঁৱৰ বন্যপ্ৰাণী পুনৰ সংস্থাপন কেন্দ্ৰলৈ নিয়া হয় বন বিভাগে লৈ যায় হাতী পোৱালিটোক চিকিৎসাধীন অৱস্থাতে মৃত্যু হয় হাতী পোৱালিটোৰ বন বিভাগৰ গাফিলতিৰ বাবে হাতী পোৱালিটোৰ মৃত্যুৰ অভিযোগ উত্থাপন কৰিছে ৰাইজে বৰকলাৰ ৰাইজে প্ৰকৃতি প্ৰেমৰ সুন্দৰ নিদৰ্শন দাঙি ধৰিছিল এটা জাকৰ পৰা ওলাই অহা হাতীয়ে পোৱালিটো জন্ম দিছিল জন্মৰ পিছতে মাক আঁতৰি গৈছিল আৰু স্থানীয় লোকে খেৰ জ্বলাই ৰাতি শেষ দি বন্যহস্তিৰ পোৱালিটোক জীয়াই তুলিবলৈ বা সকলোখিনি চেষ্টা চলাইছিল যাতে হাতীটো পোৱালিটো জীয়াই থাকে কিন্তু অৱশেষত হাতীটোৱে মৃত্যুক আঁকোৱালি ল'লে কণমানি পোৱালিটোৱে মৃত্যুক সাৱতি ল'লে আৰু যাৰ বাবে বন বিভাগৰ বিৰুদ্ধে ক্ষোভ প্ৰকাশ কৰিছে অঞ্চলটোৰ ৰাইজে নগাঁৱৰ বন্যপ্ৰাণী পুনৰ সংস্থাপন কেন্দ্ৰলৈ বন বিভাগে লৈ গৈছিল চিকিৎসাধীন অৱস্থাতে মৃত্যু হয় হাতী পোৱালিটোৰ বন বিভাগৰ গাফিলতিৰ বাবেই পোৱালিটোৰ মৃত্যুৰ অভিযোগ উত্থাপন কৰি ৰাইজে প্ৰতিক্ৰিয়া প্ৰকাশ কৰে আৰু অৱশেষত আৰক্ষীয়ে ধৰিবলৈ সক্ষম হ'ল দুই বন্দুকধাৰী যুৱক এই দুই বন্দুকধাৰী যুৱক কলিয়াবৰৰ কামাখ্যাৰ যি বনাঞ্চল আছে কামাখ্যা নামৰ যি বনাঞ্চল আছে সেই বনাঞ্চলত ঘূৰি ফুৰা দেখিবলৈ পোৱা গৈছিলে তাৰ পিছতে আৰক্ষীয়ে বৰ্তমান কৰায়ত্ব কৰিবলৈ সক্ষম হৈছে জালত পৰিছে আৰক্ষী জালত পৰিছে ধৃত দুই যুৱক হৈছে কৃষ্ণ লোহাৰ আৰু কৃষ্ণ গঞ্জু ধৃত দুইৰে ঘৰ হৈছে সোণাৰী বাগানৰ 6 নং বস্তিত হাতীমুৰাৰ কাষতে বন্দুকধাৰী দলটোৱে বিচৰণ কৰি আছিল কৃষ্ণ লোহাৰৰ পৰা এটা বন্দুকো জব্দ কৰিছে দলটোৰ আন কেইবাজনো যুৱক এতিয়াও পলাতক হৈ আছে আৰু বিচৰণ কৰি ফুৰা দেখিবলৈ পোৱা গৈছিলে হাতত বন্দুক লৈ বিচৰণ কৰি ফুৰিছিল এতিয়া দুই যুৱকক যিহেতু দেখিবলৈ পোৱা গৈছিলে কিন্তু 4 যুৱক তাৰে দুজন এতিয়া পলাতক অৱস্থাত আছে দুইৰে ঘৰ সোণাৰীৰ বাগানৰ 6 নং বস্তিত হাতীমুৰাৰ কাষতে বন্দুকধাৰী দলটোৱে বিচৰণ কৰি আছিল আৰু বৰ্তমান আৰক্ষীয়ে জালত পেলাবলৈ সক্ষম হৈছে কৃষ্ণ লোহাৰৰ পৰা এটা বন্দুকো জব্দ কৰিছে আৰক্ষীয়ে আৰু আন এটা হৈছে কৃষ্ণ গঞ্জু আকৌ হ'ব মহ যুঁজ ৰাজ্যত নিষিদ্ধ মহ যুঁজক বৈধ ঘোষণা
পুনৰ অনুষ্ঠিত হ'ব আহতগুৰিৰ ঐতিহাসিক মহযুঁজ। পৰম্পৰাগত মহযুঁজ অনুষ্ঠিত কৰাত অনুমতি ৰাজ্য চৰকাৰৰ, মহযুঁজ অনুষ্ঠিত কৰাত কেবিনেটৰ অনুমোদন, চৰকাৰী এছঅপি মানি অনুষ্ঠিত কৰিব লাগিব মহযুঁজ। উচ্চতম ন্যায়ালয়ৰ ৰায়দানৰ ভিত্তিত মহযুঁজত অনুমোদন জনালে ৰাজ্য চৰকাৰৰ কেবিনেটে। মহযুঁজ সন্দৰ্ভত চৰকাৰৰ সিদ্ধান্ত লোৱাৰ ৰায় দিছিল সৰ্বোচ্চ ন্যায়ালয়ে। উল্লেখযোগ্য যে আহোম স্বৰ্গদেউ দিনৰ পৰাই মাঘ বিহুত অনুষ্ঠিত হৈ আহিছে পৰম্পৰাগত মহযুঁজ, বুলবুলি চৰাইৰ যুঁজৰ লগতে বিভিন্ন পৰম্পৰাগত খেল। 2014 চনত নিষেধাজ্ঞা আৰোপ কৰিছিল উচ্চতম ন্যায়ালয়ে। তামিলনাডুৰ জল্লিকাটুক লৈ উচ্চতম ন্যায়ালয়ৰ নিৰ্দেশনাত সাঙুৰ খাই পৰিছিল আহতগুৰিৰ মহযুঁজ বা অসমৰ মাঘৰ বিহুত চলি অহা পৰম্পৰাগত খেলসমূহ। অৱশ্যে পৰৱৰ্তী সময়ত পৰম্পৰাগত খেল সন্দৰ্ভত ৰাজ্য চৰকাৰৰ সিদ্ধান্ত লোৱাৰ ৰায় দিছিল দেশৰ সৰ্বোচ্চ ন্যায়ালয়ে। উচ্চতম ন্যায়ালয়ে এই কথাটো কৈছিলে, যিবিলাক পৰম্পৰাগত ব্যৱস্থা যিটো সংস্কৃতিৰ লগত জড়িত তেনেকুৱাবিলাকক চৰকাৰে সিদ্ধান্ত ল'ব পাৰে বুলি উচ্চতম ন্যায়ালয়ে ইয়াতে আগতে ৰায় দিছিল। আৰু সেই ৰায়টোৰ ওপৰত ভিত্তি কৰি আমি কৈছোঁ যে অসমত যিসমূহ পৰম্পৰাগতভাৱে চলি আহিছে, যে মহযুঁজৰ কথাটো আহিছে, আহতগুৰিৰ মহযুঁজ বা নগাঁৱৰ বিভিন্ন ঠাইত এনেকুৱা মহযুঁজ যিবিলাক পৰম্পৰাগতভাৱে চলি আহিছে, এতিয়া নতুনকৈ মহযুঁজ কৰাৰ কথা কোৱা নাই, যিসমূহ পৰম্পৰাগতভাৱে চলি আহিছে তেওঁলোকে পৰম্পৰাটো ৰক্ষা কৰি চলি থাকিব, কাৰণ এইটো আমাৰ কাৰণে এটা সংস্কৃতি। আৰু এই সংস্কৃতিটো অসমৰ আহতগুৰিৰ মহযুঁজ বুলি ক'লে এটা আহোম ৰজাদিনীয়া সংস্কৃতি এটা আমি বহন কৰি আহিছোঁ। ইয়াক যিহেতু কোৰ্টেও বাধা দিয়া নাই আৰু কোৰ্টে চৰকাৰক সিদ্ধান্ত ল'ব দিছিল, গতিকে চৰকাৰৰ কেবিনেটে আজি সিদ্ধান্ত লৈছে যে এই মহযুঁজ পালাত কোনো আপত্তি নাই, কেৱল তাৰ কাৰণে এখন প্ৰপাৰ এছঅপি ওলাব। সেই এছঅপিত যি ধৰণে পাতিব লাগিব, যি পাৰ্মিশ্যন ল'ব লাগিব, যি ধৰণৰ নীতি নিৰ্দেশনা থাকিব, সেই গোটেইখিনি মানি তেওঁলোকে পালন কৰিব লাগিব। সিমানে এছঅপিখন আমি চৰকাৰে দিম আৰু সেই এছঅপিখনৰ মতে তেওঁলোকে মহযুঁজ কৰিব লাগিব। আৰু মৰিগাঁওৰ জনতাই আদৰণি জনাইছে, মৰিগাঁও ৰাইজ উৎফুল্লিত হৈ পৰিছে চৰকাৰৰ এই সিদ্ধান্তত। আমি আগবঢ়াম মৰিগাঁওৰ পৰা আমাৰ সাংবাদিক পৱনজ্যোতি ডেকাৰ প্ৰতিবেদন। নিশ্চয়কৈ মই এতিয়া উপস্থিত আছোঁ ঐতিহাসিক আহতগুৰি আৰু আহতগুৰিত যি মহযুঁজ, এই মহযুঁজ অনুমতি প্ৰদান কৰিছে কেবিনেটে আৰু এই মহযুঁজৰ যি কেবিনেটৰ অনুমোদনত আচলতে উৎফুল্লিত হৈ পৰিছে আহতগুৰীয়া ৰাইজ। মই দৃশ্য দেখাবলৈ চেষ্টা কৰিম। এয়া আচলতে বাপধন, এই মহটোৰ নাম হৈছে বাপধন। বাপধন এতিয়া যি প্ৰস্তুতি মালিকে যি প্ৰস্তুতি সেই প্ৰস্তুতি সাজু কৰি উঠিছে আৰু যি ঐতিহাসিক মাঘ মাহৰ 1 তাৰিখে যি পহিলা মাঘত যি মহযুঁজ হ'ব তাৰ বাবে প্ৰস্তুতি সম্পন্ন। মই মালিকৰ পৰা জানিব চেষ্টা কৰিম কেনেদৰে ইয়াক কি কি খোৱা আৰু কেনেদৰে ইয়াক প্ৰস্তুত। বৰ্তমান দল ঘাঁহ খুৱাই আছোঁ আৰু মাটিমাহ নাখায়, খোৱাত বহুত খৰচ হৈ যায়গৈ, ডেইলিকে তাক 4টা ঘাঁহ লাগে। এতিয়া যে চৰকাৰে যি মহযুঁজ পাতিব পাৰিব বুলি ক'লে, আজি 9 বছৰ ধৰি আপোনাৰ মনটো ভাল লাগিছে, চৰকাৰে যেতিয়া অনুমতি দিছে মনটো ভাল লাগিছে, সকলো ৰাইজে এবাৰ ভালমতে চাব মহযুঁজ। আপুনি মহযুঁজ যাব? এবাৰ মই যুঁজামে সাজু হৈ আছে। নিশ্চয়কৈ নিশ্চয়কৈ জনাইছে। আচলতে এই মহটোৰ নাম হৈছে বাপধন আৰু বাপধন এতিয়া সাজু আৰু এই যি মহৰ যুঁজ হ'ব এই যুঁজতে আচলতে ইয়াক প্ৰস্তুতি অব্যাহত ৰাখিছে। আৰু এই যি স্থানীয় ৰাইজ আছে ৰাইজৰ পৰা জানিবলৈ চেষ্টা কৰিম। বাইদেউ, বহুত দিনৰ মূৰত আপোনালোকে এবাৰ মহযুঁজ চাব পাব, কি কয়? ভাল লাগিব। আজি যোৱা 7 বছৰে যেতিয়া মহযুঁজ বন্ধ কৰি ৰাখিছিলে তেতিয়া বহুত বেয়া লাগিছিলে আৰু আমাৰ মহো ৰাখিব নোৱাৰা হৈ আছিলোঁ। এতিয়া যিহেতুকে আমাৰ চৰকাৰে সেইটো খোলা দিছে, যুঁজখন খোলা দিছে, সেইটো কাৰণে আমাৰ মন ভাল লাগিছে। আমাৰ বাপধনকো যুঁজাবলৈ পাম যিহেতুকে আমাৰ বহুত মন মানে আনন্দিত হৈছে। নিশ্চয়কৈ নিশ্চয়কৈ। আৰু এজনী বাইদেউ আছে, কি কব বাইদেউ, বাপধন সাজু এতিয়া যুঁজিব? যুঁজিবলৈ সাজু, পূৰ্বা পৰ্ম পৰ্ব হেৰিটো আমি এৰিবলৈ নিবিচাৰোঁ, আমাক লাগিবই মহযুঁজ, গতিকে আপোনালোকে আহিছে ভালেই হৈছে, মহযুঁজখন হ'ব লাগে। নিশ্চয়কৈ নিশ্চয়কৈ। আজি এগৰাকী আইতা আছে, আইতা আচলতে বহুদিন মহযুঁজ চাইছে। আইতা, মহযুঁজ চাই কেনেকুৱা লাগে? বৰ ধুনীয়া লাগা, মহযুঁজ বৰ ধুনীয়া লাগা। বহুদিন বন্ধ হৈ আছে, বন্ধ হৈ আছে, এতিয়া চকু নেদেখুৱাও নেযাওঁ, শুনিব মাত ইয়াৰ পৰাই মাত শুনিম, মই তালৈ যাব নোৱাৰো। নিশ্চয়কৈ নিশ্চয়কৈ। এয়া আচলতে এয়া যি গঞা আহতগুৰি ৰাইজ তেখেতসকলে আচলতে এক উৎফুল্লিত হৈ পৰিছে, কিয়নো বিগত সময়ছোৱাত আচলতে
আইনৰ মেৰ পাছত যি মহযুঁজ সেই মহযুঁজ অনুষ্ঠিত কৰিব পৰা নাছিল। কিন্তু শেষত যি কেবিনেটে সিদ্ধান্ত দিলে সিদ্ধান্তৰ পিছত আচলতে এই যি মহযুঁজ চাব আহতগুৰিয়ে ৰাইজে, আৰু এই আহতগুৰিতে আচলতে ঐতিহাসিক আহতগুৰিত এইবাৰ অনুষ্ঠিত হ'ব পৰম্পৰাগত মহযুঁজ। ব্ৰেকিং নিউজ, ম্যানমাৰৰ বাৰ্মিজ সেনাই জ্বলাই দিলে গাঁও। মণিপুৰ সীমান্তৱৰ্তী গাঁৱত আক্ৰমণ কৰিছে বাৰ্মিজ সেনাই। টামু টাউনশ্বিপৰ সমীপৰ কাৱে গাঁৱত আক্ৰমণ কৰা হৈছে। শুকুৰবাৰে নিশা জ্বলাই দিছে গাঁওখন। মণিপুৰৰ কামজং জিলাৰ নামলি নামৰ সীমান্তৱৰ্তী গাঁওখনৰ সিপাৰে এই ঘটনা সংঘটিত হৈছে। ম্যানমাৰৰ বাৰ্মিজ সেনাই জ্বলাই দিছে গাঁও। মণিপুৰ সীমান্তৱৰ্তী গাঁৱত আক্ৰমণ কৰিছে বাৰ্মিজ সেনাই। টামু টাউনশ্বিপৰ সমীপৰ কাৱে গাঁৱত আক্ৰমণ। শুকুৰবাৰে নিশা জ্বলাই দিছে গাঁওখন। মণিপুৰৰ কামজং জিলাৰ নামলি নামৰ সীমান্তৱৰ্তী গাঁওখনৰ সিপাৰে এই ঘটনা সংঘটিত হৈছে। অসম ৰাজ্যিক চিৰিয়াখানাত নতুনকৈ জন্ম হোৱা জিৰাফ পোৱালিটোৰ নাম দিয়া হ'ল পাৰিজাত। জিৰাফৰ পোৱালিটো জন্ম হোৱাৰ পিছতে নাম বিচাৰি ৰাইজলৈ আহ্বান জনোৱা হৈছে। প্ৰায় 4000 লোকে দিছিল জিৰাফৰ পোৱালিটোৰ নাম। ইয়াৰে লটাৰী হিচাপে পাৰিজাত নাম দিয়া হয় জিৰাফটোৰ। আনহাতে চিৰিয়াখানাত দৰ্শকে চাব পাৰিব কেংগাৰু আৰু ওৰাং উটাং। ইণ্ডোনেছিয়াৰ পৰা অনা হৈছে ওৰাং উটাং। 311 কোটি টকা ব্যয় সাপেক্ষে ন ৰূপ দিয়া হ'ব অসম ৰাজ্যিক চিৰিয়াখানাক। আমাৰ চিৰিয়াখানাত প্ৰথমবাৰৰ বাবে জিৰাফৰ সন্তান এটা হৈছিলে। আৰু জিৰাফৰ সন্তানটোৰ এটা বিশেষত্ব আছিল কি, যে সন্তানটো জন্ম হোৱাৰ লগে লগে মাকে সন্তানটোক ৰিজেক্ট কৰি দিছিলে। তাৰমানে মাকে গাখীৰ খুওৱা নাছিলে আৰু মাকে সন্তানটোৰ লগত একেবাৰে অপৰিচিত হিচাপে ব্যৱহাৰ কৰিছিলে। আমাৰ বন বিভাগে লগে লগে মুম্বাইৰ পৰা কি নাম আছিল তুষাৰ কুলকাৰ্ণী বুলি জিৰাফৰ ক্ষেত্ৰত বিশেষজ্ঞ এজনক লৈ আহে, আৰু তেওঁ আৰু আমাৰ চিৰিয়াখানাৰ বিষয়া কৰ্মচাৰীসকলৰ যত্নত আজি জিৰাফটো সুন্দৰকৈ ডাঙৰ হৈছে, এমাহ সম্পূৰ্ণ কৰিছে। আৰু প্ৰায় দৈনিক আমি 7.5 লিটাৰ কৰি গাখীৰ খুৱাই আছোঁ। লাহে লাহে গাখীৰ বাঢ়ি যাব। আমি নামাকৰণৰ বাবে এটা আবেদন বা ৰাইজকো আমি ইনভল্ভ কৰিছিলোঁ যে কোনোবাই নাম দিব খোজে নেকি। প্ৰায় 350 নাম আমাৰ মাজত আহিছিলে আৰু আমি অলপ লটাৰী কৰি অলপ ছিলেক্ট কৰি পাৰিজাত নামটো আমি জিৰাফটোৰ কাৰণে দিলোঁ। আৰু এই পাৰিজাত নামটো ছাজেষ্ট কৰিছিলে পিয়া কলিতাই। আমিও নাজানো কোন, বাট তেখেতক মই ধন্যবাদ জনাইছোঁ যে তেখেতে দিয়া নামটোৱে আজি আমি গ্ৰহণ কৰিছোঁ। দ্বিতীয়তে আমাৰ এটা কেংগাৰু আৰু এটা ৱালাবি ৰাইজৰ দৰ্শনৰ কাৰণে মুকলি কৰা হোৱা নাছিলে, কাৰণ সৰু আছিল কাৰণে। আজি আমি ৰাইজৰ দৰ্শনৰ কাৰণে মুকলি কৰি দিলোঁ। আটাইতকৈ এই চিৰিয়াখানাখনৰ বাবে এটা আপুৰুগীয়া সম্পদ হৈ পৰিলে ওৰাং উটাং দুটা। এই খুব ক'ব গ'লে মই খুৱাওঁতে আপোনালোকে দেখিছে একেবাৰে মানুহৰ দৰে ব্যৱহাৰ কৰে। এইটো আমি শিলচৰৰ পৰা আমি তাক কোনোবাই বাহিৰৰ পৰা লৈ আহোঁতে মিজোৰাম সীমান্ত দি এই দুটা পোৱালিক আমি উদ্ধাৰ কৰিছিলোঁ। একেবাৰে সৰু আছিলে। আমাৰ চিকিৎসকসকলৰ, বিশেষকৈ আমাৰ চিৰিয়াখানা কৰ্তৃপক্ষই একেবাৰে নিজৰ সন্তানৰ দৰে সিহঁত দুটাক ডাঙৰ দীঘল কৰে। এতিয়া ডাঙৰ হ'ল, এতিয়া আমি আজিৰ পৰা ৰাইজৰ দৰ্শনৰ কাৰণে মুকলি কৰি দিছোঁ। নুমলীগড়ত হাতী মানুহৰ সংঘাতৰ ভয়াৱহ দৃশ্য কেমেৰাত বন্দী হৈছে। কেমেৰাৰ সন্মুখতে বন্য হস্তীয়ে পথাৰৰ মাজত আক্ৰমণ কৰিছে এজন লোকক, আৰু এই দৃশ্য নুমলীগড়ৰ মৰঙীৰ ঢলা কছাৰী পথাৰৰ। আজি পুৱা ধাননি পথাৰত উপদ্ৰৱ চলোৱা হাতী খেদিবলৈ যোৱা মানুহলৈ চোঁচালৈ আক্ৰমণ কৰাৰ শিহৰণকাৰী দৃশ্য কেমেৰাত বন্দী হৈছে। নিজৰ পকা ধাননিৰ দ্বাৰা ৰক্ষা কৰিবলৈ হাতত লাঠি জুই লৈ এনেধৰণে হাতী খেদিবলৈ ওলাই গৈছিল 3জনকৈ লোক। ওচৰে পাজৰে কেইবাজনো লোক আছিল, যদিও বা এই 3জন লোকে মৰসাহ কৰি গৈছিল হাতী খেদিবলৈ। কিন্তু হাতীয়ে ওলোটাই চোঁচা ল'লে 3 ওজনলৈ আৰু কথমপি তেওঁলোকৰ প্ৰাণ ৰক্ষা পৰিছে।
হাতি কেনে ধৰণে সুচালুছে চাও এই দৃশ্য কেমেৰাত বন্দী হৈছে আৰু সৌভাগ্যক্ৰমে তিনিওজন লোকে ৰক্ষা পৰিছে আতিয়ে খেদি গৈছে আকৌ পুনৰ হাতি উভতি আহিছে উভতি আহি হাতিয়ে পুনৰ এজনক লক্ষ্য কৰি খেদি আহিছে কিন্তু আন এজনে যিহেতু কিছু সাহসেৰে তেওঁ পুনৰ সেই জোৰখিনি উঠাই লৈছে আৰু তাৰ পিছতে হাতিটো সেই স্থানৰ পৰা আঁতৰি গৈছে এই ভয়ংকর দৃশ্য কেমেৰাত বন্দী হৈছে আমি দেখুৱাইছো সৌভাগ্যক্ৰমে তিনিগৰাকী ৰক্ষা পৰিছে কিন্তু ইফালে কোকৰাঝাৰত হাতীৰ আক্ৰমণত এজন লোক গুৰুতৰভাৱে আঘাতপ্ৰাপ্ত হৈছে তেওঁ চিকিৎসালয়ত ভৰ্তি হৈ আছে লোকজনৰ নাম হৈছে বিনোদ বসুমতাৰী পথাৰত গৰু আনিবলৈ যাওঁতে হাতীয়ে আক্ৰমণ কৰে কোকৰাঝাৰৰ আৰ এন বি অসামৰিক হাস্পাতালত তেওঁ ভৰ্তি হৈ আছে মহেন্দ্ৰপুৰৰ গংগীয়া গাঁৱত এই ঘটনাটো সংঘটিত হৈছে তিনি ডিচেম্বৰতো বনৰীয়া হাতীৰ আক্ৰমণত নিহত হৈছিল এটি পাঁচ বছৰীয়া শিশু আৰু ইফালে চামগুৰিত অব্যাহত আছে বন্যহস্তীৰ মুক্ত বিচৰণ চামগুৰিৰ ভিতৰুৱা অঞ্চলসমূহত উপদ্ৰৱ চলাই আহিছে বহুদিন ধৰি নটাকৈ বন্যহস্তীয়ে সন্ধিয়া হোৱাৰ লগে লগে চামগুৰি গেন্ধালিকে ধৰি দাঁতিকাষৰীয়া অঞ্চলসমূহত উপদ্ৰৱ চলাই আহিছে কাৰোবাৰ যদি পাকঘৰ কাৰোবাৰ ঘৰ দুৱাৰ ভাঙি তহিলং কৰিছে বন বিভাগৰ লোকে বন্যহস্তীৰ জাকটো খেদি পঠিয়াবলৈ চেষ্টা চলাই আছে যদিও ঘন অৰণ্যৰ মাজত আশ্ৰয় লোৱাৰ বাবে সেয়া সম্ভৱ হৈ উঠা নাই আৰু ৰাজ্যৰ কেইবা ঠাইতো হাতী মানুহৰ সংঘাতত কেইবাজনো লোকে প্ৰাণ হেৰুৱাবলগীয়া হৈছে ইফালে মানুহৰ জিজ্ঞাসাৰ বলি হৈ মৃত্যু হৈছে কেইবাটাও বনৰীয়া হাতীত ৰঙাপুৰাত বিগত ছমাহৰ ভিতৰত বন্যহস্তীৰ আক্ৰমণত পাঁচজন লোক নিহত হৈছে পাঁচটাকৈ হাতীৰ মৃত্যু হৈছে গোৱালপাৰা জিলাত বিগত ছমাহত বন্যহস্তীৰ আক্ৰমণত ছজন লোক নিহত হৈছে ছটা বন্যহস্তীৰ মৃত্যু হৈছে কাৰ্বি আংলঙৰ বোকাজানত বিগত ছমাহত শিশু মহিলা পুৰুষসহ হাতীৰ আক্ৰমণত ছজন লোকৰ মৃত্যু হৈছে আহত হৈছে আন কেইবাজনো এনেদৰে হাতী মানুহৰ সংঘাতে বিভীষিকাৰ ৰূপ ধাৰণ কৰিছে পাঁচখনকৈ জিলাত হাতী মানুহৰ সংঘাতে তীব্ৰত ৰূপ ধাৰণ কৰিছে শীৰ্ষত আছে গোৱালপাৰা তাৰপিছতে আছে ওদালগুৰি তৃতীয়ত আছে নগাঁও চতুৰ্থত গোলাঘাট আৰু পাঁচ নম্বৰ স্থানত আছে কাৰ্বি আংলং পশ্চিম কাৰ্বি আংলং পূব কাৰ্বি আংলং সকলোতে হাতীৰ আক্ৰমণৰ ঘটনা প্ৰতিনিয়ত সংঘটিত হৈ আহিছে নগাঁও কাৰ্বি আংলং সীমান্ততো এই সংঘাত বৃদ্ধি পাইছে গোলাঘাট কাৰ্বি আংলং সীমান্ততো এই সংঘাত অতি উদ্বেগজনকভাৱে বৃদ্ধি পাইছে আদিত্য এলৱানৰ চুইট পেলোডৰ পৰা সূৰ্যৰ ফটো প্ৰেৰণ কৰা হৈছে চুইট পেলোডে প্ৰথমবাৰৰ বাবে প্ৰেৰণ কৰিলে সূৰ্যৰ ফটো এই ফটোসমূহ আপলোড কৰিছে ইছৰোৱে প্ৰতিখন ফটোত আছে তেজপুৰ বিশ্ববিদ্যালয়ৰ লগ বিশ্ববিদ্যালয়খনৰ গৱেষক ছাত্ৰ জন্মেজয় চৰকাৰ পোনপটীয়াভাৱে জড়িত চুইট প্ৰস্তুতত জন্মেজয়ৰ সৈতে আমাৰ এক আছুতীয়া সাক্ষাৎকাৰ আছিল তেওঁ ফোনযোগে আমাৰ সৈতে সংযুক্ত হৈছিল আৰু সেই সময়ছোৱাত তেওঁ অভিজ্ঞতা লগতে তেওঁ আদিত্য এলৱান সন্দৰ্ভত বা এই যিখিনি ফটোগ্ৰাফ যিখিনি ছবি আহিছে সেই ছবিসমূহৰ ওপৰত কিছু তেওঁ ব্যাখ্যা কৰিছে জন্মেজয় চৰকাৰ আমাৰ সৈতে সংযুক্ত হৈ আছে যি জন্মেজয় পেহলে তো বহুত বহুত কংগ্ৰেচুলেশ্যন আপকো হামে ভি একচুৱেলি ইসমে কংগ্ৰেচুলেট কৰা চাহিয়ে আপনে আপকো ভি ইয়ে বহুত বড়ি এক সফলতা হয় আৰু দূসৰি বাত ইয়ে হে কি জো লোগো কে বাৰে মে হাম বাত কৰে তেজপুৰ কি তেজপুৰ ইউনিভাৰ্চিটি কি জো লোগো কে বাৰে মে বাত কৰে ইসকে বাৰে মে থোড়া সা আপসে জানকাৰী চাহেঙ্গে জন্মেজয় থেংক ইউ সো মাচ ইয়ে आदित्य एलवन से जो इमेजेस आया है हमारा सूट पेरोड का दैट इज नॉट ओनली आवर ओन सक्सेस बट इट इज द सक्सेस फॉर एंटायर इंडिया ये पूरा इंडिया के लिए ही एक सक्सेस है एंड हम लोग आगे भी चाहते हैं कि और बेटर इमेजेस ले सन का सन को कंटिन्यूअसली स्टडी करे क्योंकि ये टेलीस्कोप से अभी ऐसा कुछ इमेजेस हम लोगों को देखने को मिल रहा है जो वर्ल्ड में पहले और कोई कभी भी नहीं देखा है सन का ऐसा कुछ दृश्य हमें देखने को मिल रहा है एंड हम चाहते हैं कि ऐसे ये टेलीस्कोप से आगे भी स्टडीज हमारा तेजपुर यूनिवर्सिटी के स्टूडेंट्स करे और आगे करते रहे हमारा नॉर्थ ईस्ट एंड इंडिया के स्टूडेंट्स बिल्कुल और ये जो तस्वीर आए हुए है बहुत सारे कलर्स की तस्वीर है और ये फुल डिस्क में है तो इससे मतलब जितने भी साइंटिस्ट है वैज्ञानिक है इनको स्टडी करने में बहुत ज्यादा
इसमें बहुत मतलब ऑप्शंस है ना? बिल्कुल बिल्कुल, तो इसमें आप अगर देखेंगे तो इसरो ने जो पब्लिश किया है उसमें आपको 11 फोटोज दिखेंगे जिसमें से एक फोटो लेबल्ड है। तो उसमें बेसिकली 11 फोटोज डिपिक्ट करता है सन का 11 लेयर्स सन का एटमॉस्फेयर का। तो इससे हम सन का एटमॉस्फेयर में डिफरेंट लेयर्स अलग अलग लेयर्स को अलग से स्टडी कर सकते हैं ताकि हम लोगों को मालूम पड़े कि सन के अंदर से जो निकल रहा है वो सन का एटमॉस्फेयर में कैसे ट्रैवल कर रहा है। जी जन्मेजय, और एक बात, जो भी यहाँ पे तस्वीर हमें दिखाई गई, आपने कहा 11 कलर्स के जो तस्वीरें हैं, तो सन को स्टडी करने में आसान तो होगी, उसके साथ साथ सन में प्लेग, डाग, इन सब के बारे में जानने के लिए भी बहुत आसान हो जाएगा, यानी कि हमें भी इसके बारे में बहुत कुछ मतलब सन को लेकर एक क्यूरियोसिटी होती है कि हम कैसे मतलब सन के बारे में जानने की क्यूरियोसिटी हर एक को होती है, तो वो सब कुछ हम जान पाएंगे इस बार। जी जी जरूर जरूर, बिकॉज सूरज ऐसा एक चीज है जो हमारा लाइफ्स को सबसे ज्यादा इफेक्ट करता है। हमारा पूरा सोलर सिस्टम का मेन पावर सोर्स है हमारा सन। हमारा फार्मिंग, हमारा वेदर, क्लाइमेट, अर्थ का एटमॉस्फेयर, इवन हमारा इकोनॉमी, एवरीथिंग सन से ही गाइडेड होता है। तो डेफिनेटली इट इज अ प्रायोरिटी टू स्टडी द सन, और अभी हम लोग भी बहुत आगे आ चुके हैं इन द ग्लोबल पर्सपेक्टिव इन टर्म्स ऑफ एस्ट्रोफिजिक्स एंड सोलर एस्ट्रोनॉमी। तो हम और एक बात भी बोल सकते हैं कि चंद्रयान 3 के बाद, 3 के बाद ये आदित्य L1 की जो सक्सेस है इसके बारे में भी हम बात कर सकते हैं जन्मेजय? जरूर जरूर जरूर, डेफिनेटली। अभी आदित्य L1 अभी भी अपना जो फाइनल डेस्टिनेशन है लैग्रेंज 1 पॉइंट, ये सन और अर्थ के बीच में एक लोकेशन है 1.5 मिलियन किलोमीटर दूर अर्थ से, यहाँ तक अभी भी पहुंचा नहीं है और अभी भी वो जा रहा है। 127 दिन की बात है ना? बिल्कुल। तो वो अभी भी वहां पे पहुंचा नहीं है। तो बेसिकली अगर देखा जाए तो आदित्य L1 का मिशन अभी भी शुरू हुआ नहीं है। अभी जो हो रहा है दिस इज अ टेस्टिंग फेज, और ये टेस्टिंग फेज में ही हमें इतना सक्सेसफुल डेटा मिल रहा है अलग अलग इंस्ट्रूमेंट से। अभी दूसरे इंस्ट्रूमेंट्स भी ऑपरेट करना बाकी है जिसका डेटा अभी भी प्रोसेसिंग चल रहा है, काम चल रहा है उसका। जब वो सब मिल जाए तब हम लोग जरूर बोल सकते हैं कि जी हाँ, आदित्य L1 इज डेफिनेटली अ सक्सेस। बट यू मस्ट अंडरस्टैंड कि आदित्य L1 अभी भी मिशन स्टार्ट ही नहीं हुआ है और अभी से ही हम लोगों को इतना अच्छा इन्फॉर्मेशन, इतना अच्छा डेटा मिल रहा है। जी बिल्कुल, ये बहुत बहुत बड़ी खुशखबरी है। जन्मेजय सरकार आमार सहित संयुक्त हो आछे। जी जन्मेजय, पहले तो बहुत बहुत कंग्रेचुलेशन।